ৰাজনীতিৰ ড্ৰামা কি ভাৰতীয় জনতা পাৰ্টিয়ে ড্ৰামা নকৰে ড্ৰামা বিৰোধীয়ে কৰে আমি ডাইৰেক্ট একচন কৰোঁ আৰু কাম কৰোঁ একচন কাম কৰিব লাগে কাক বিৰোধী ৰাজনীতি কিয় আহিলে যিহেতু বিজয় চক্ৰৱৰ্তী ৰাজনীতি কৰিছিলে সেইবাবে ৰাজনীতি আহিলে যে নিজৰ ইচ্ছা আছে কাৰণ আপুনিতো চিনেমা বনাইছিলে আপুনিতো এখন বেলেগ জগতৰ আছে ৰাহুল গান্ধীৰ নিচিনা পাপ্পুৰ লগতহে নেপটিজিমটো ফিট হয় কাৰণ তেখেতে যিখিনি ভাষণ দিয়ে স্ক্ৰিপ্টেড ভাষণ দিয়ে মানে মেক অভাৰ যেনেকৈ আমি কওঁ দেখাত বেয়া হৈ আছে যে বিউটি পাৰ্লাৰত যা মেক অভাৰ কৰি ধুনীয়া চুনীয়া হৈ আছে গতিকে তেওঁকো মানে মানে পাপ্পু আছিল এতিয়া মেক অভাৰ কৰি পেলাই অকণমান নেতা এটা সজাইছে আৰু স্ক্ৰিপ্ট যিজনে মোৰ লগত পৰাস্ত হৈছিল নাম মই নকওঁ আজিকালি মোৰ মিডিয়া মেনেজাৰ মই দিয়া পোষ্টবিলাক ধুনীয়াকৈ শ্বেয়াৰ কৰি আছে এয়া চক সুমন হৰিপ্ৰিয়াই কৈছে তেওঁ বুজি পোৱা নাই যে মোৰহে প্ৰচাৰ হৈ আছে গতিকে মোৰ মিডিয়া মেনেজাৰ কিন্তু মই দৰমহা দিয়া নাই নহলে পৰিচয় লাগিলেহি ঘাততে মোৰ অজানিত।